নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ওয়াৰ্ল্ড পলিটি ইউটিউব চেনেলটোলৈ আজিৰ ভিডিঅ'টোত আলোচনা কৰিম হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ দ্য ক্ৰাউন ৰুল পিৰিয়ডৰ দ্বিতীয়খন এক দ্য ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1861 আৰু তৃতীয়খন এক দ্য ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1892 বিষয়ে ইতিমধ্যে দ্য ক্ৰাউন ৰুলৰ ফাৰ্ষ্ট এক্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 খনৰ ওপৰত আলোচনা কৰা হৈছে যিসকলে ভিডিঅ'টো এতিয়ালৈকে চোৱা নাই আই বাটন আৰু ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাৰ পৰা গৈ চাই ল'ব পাৰিব আজিৰ ডিছকাশ্যনৰ ফাৰ্ষ্ট এক্টখন হ'ল দ্য ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1861 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 খনৰ ওপৰত আলোচনা কৰোঁতে মই চিপয় মিউটিনিৰ কথা কৈছিলোঁ যে ব্ৰিটিছৰ এডমিনিষ্ট্ৰেশ্যন তথা শাসনত ভীতিগ্ৰস্ত হৈ ভাৰতবৰ্ষত আন্দোলনে গা কৰি উঠিছিল তাৰ লগে লগে ব্ৰিটিছেও এই সময়ত এটা কথা উপলব্ধি কৰিব পাৰিলে যে তেওঁলোকে যদিও বা ভাৰতবৰ্ষত ইমান দিনৰ পৰা শাসন চলাই আছে তৎসত্ত্বেও তেওঁলোকৰ এই শাসন এটা লিমিটলৈকেহে কৰিব পৰা যাব কিয়নো তাতকৈ অধিক কৰিব যাওঁতে যিবোৰ প্ৰিন্সলি ষ্টেটছ আছিল অৰ্থাৎ যিবোৰ দেশীয় ৰাজ্য যাক ৰজা মহাৰাজাৰ অধিকৃত অঞ্চল বুলি কোৱা হয় তেনে অঞ্চলবোৰতে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহে গা কৰি উঠিলে লগতে বহুতে অস্ত্ৰ শস্ত্ৰও ব্ৰিটিছৰ বিৰুদ্ধে হাতত লোৱা দেখা গ'ল ফৰ এক্সাম্পল চিপাহী বিদ্ৰোহৰ কথা ক'ব পাৰি লগতে লৰ্ড ডেলহাউজে ইমান কঠোৰ নীতিৰ অৱলম্বন নকৰা হৈ হয়তো ইমানখিনি ঘটনা কেতিয়াও সংঘটিত নহ'ল হয় কাৰণ আমি জানো যে ডেলহাউজিৰ বাবেই ৰাণী লক্ষ্মীবাইৰ সাম্ৰাজ্য উত্তৰসূৰী পুত্ৰৰ পৰিৱৰ্তে কাৰ অধীনলৈ গুচি গৈছিলে ব্ৰিটিছ সাম্ৰাজ্যৰ অধীনলৈহে গুচি গৈছিলে Therefore, ভাৰতত তেনেধৰণৰ আন্দোলন যাতে পুনৰাই কোনো কাৰণতে সংঘটিত নহওক লগতে ব্ৰিটিছেও যাতে নিয়াৰিকৈ নিজৰ শাসনসমূহ চলাই যাব পাৰে তাৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 খন অনা হৈছিল ইতিমধ্যে তাৰ বিষয়ত চেনেলত আলোচনা কৰা হ'ল লগতে এই সময়ছোৱাতে ভাৰতীয় মানুহকো কিছু সুবিধা দিবৰ বাবে লগতে ব্ৰিটিছৰ শাসনৰ লগত ভাৰতীয় মানুহকো এতিয়াৰ পৰা সংলগ্ন কৰিবৰ উদ্দেশ্যে ব্ৰিটিছে কিছুমান কাউন্সিল এক্টৰ গঠন কৰিলে যাতে ভাৰতীয় মানুহ এতিয়াৰ পৰা আৰু কোনো কাৰণতে ব্ৰিটিছৰ এগেইনষ্টত গুচি যাবলগীয়া নহয় সেয়ে ভাৰতীয় মানুহকো নিজৰ লগত ৰাখি কামবোৰ কৰিবলৈ কাউন্সিল এক্ট 1861 খন অনা হৈছিল আৰু তাৰ ঠিক পিছতে ইণ্ডিয়ান কাউন্সিল এক্ট 1892 আৰু তাৰ লগতে আন এক্টসমূহো গঠন কৰা হ'ল এতিয়া আলোচনা কৰিম ইণ্ডিয়ান কাউন্সিল এক্ট 1861 খনৰ বিষয়ে এই সময়ত ভাৰতবৰ্ষত যিজন ভাইচৰয় আছিল কোন আছিলে লৰ্ড কেনিং তেওঁ ভাৰতবৰ্ষতে যিহেতু সৰ্বশ্ৰেষ্ঠ আছিল অৰ্থাৎ সুপিৰিয়ৰ পজিশ্যনত আছিল তেওঁৰ অধীনত এই সময়ছোৱাত দুখনকৈ কাউন্সিল আছিল এখন আছিল লেজিসলেটিভ কাউন্সিল আৰু আনখন আছিল এক্সিকিউটিভ কাউন্সিল এতিয়া কথা হ'ল এই দুইখন কাউন্সিলৰ বাবে কোৱা হৈছিল যে এই দুইখনতে ভাৰতীয় মানুহক প্ৰতিনিধি হিচাপে দায়িত্ব প্ৰদান কৰা হ'ব কিন্তু এইটোও কোৱা হৈছিল যে এই দুইখনতে ভাৰতীয় মানুহক বেলেগে বেলেগে দায়িত্ব প্ৰদান কৰা হ'ব এতিয়া ইণ্ডিয়ান কাউন্সিল এক্ট 1861 খনৰ যোগেদি প্ৰথম লেজিসলেটিভ কাউন্সিলখনতেহে ৰিপ্ৰেজেণ্টেটিভ হিচাপে ভাৰতীয় মানুহক লোৱা হ'ল আৰু লগে লগে ভাৰতীয় মানুহক ল মেকিং প্ৰচেছবোৰতো ব্ৰিটিছ কাউন্সিলে ইনভলভ কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিলে তাৰ লগে লগে ইণ্ডিয়ান কাউন্সিল এক্ট 1861ৰ দ্বাৰা কিছুমান নন অফিচিয়েল মেম্বাৰ পদৰো সৃষ্টিত গুৰুত্ব প্ৰদান কৰা হ'ল আৰু এই নন অফিচিয়েল মেম্বাৰ হিচাপে কাক এপইণ্ট কৰা যাব ভাৰতীয় মানুহক এপইণ্ট কৰা যাব কাৰণ অফিচিয়েল মেম্বাৰ হিচাপে ব্ৰিটিছসকলহে থাকিব নন অফিচিয়েলবোৰতে ভাৰতীয় মানুহক গ্ৰহণ কৰা হ'ব সেই উদ্দেশ্যেৰে 1862ত ডিড এণ্ড ভাইচৰয় লৰ্ড কেনিঙে তিনিজনীয়া সদস্যক অৰ্থাৎ ভাৰতীয় মানুহক ব্ৰিটিছ কেবিনেটৰ নিৰ্দেশনা অনুসৰি লেজিসলেটিভ কাউন্সিললৈ নমিনেট কৰিলে সেই কেইজন কোন কোন আছিল প্ৰথমজন আছিল ৰাজা অফ বেনাৰস দ্বিতীয়জন আছিল দ্য মহাৰাজা অফ পাটিয়ালা আৰু তৃতীয়জন আছিল ছাৰ দিনকাৰ ৰাও বুজি পাইছে চাগে নিশ্চয় মই এইখিনি ইণ্ডিয়ান কাউন্সিল এক্ট 1861ৰ যোগেদি কি পৰিৱৰ্তন সাধন কৰা হৈছিল সেইখিনিৰ বিষয়ে কৈ আছোঁ ইয়াৰ পিছত নেক্সট হ'ল মই অলৰেডি যেতিয়া কোম্পানী ৰুলৰ বিষয়ে আলোচনা কৰিছিলোঁ তেতিয়াই কৈছিলোঁ যে ৰেগুলেটিং এক্ট অফ 1773ৰ দ্বাৰা যিবোৰ ডিচেন্ট্ৰেলাইজ পাৱাৰ আছিল সেই গোটেইবোৰ পাৱাৰ চেন্ট্ৰেলাইজ কৰি দিয়া হৈছিলে যদিহে মনত নাই ৰেগুলেটিং এক্ট অফ 1773ৰ ভিডিঅ' লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে এবাৰ চাই ল'ব সেই সময়ত যিসকল গভৰ্ণৰ আছিল মাদ্ৰাজ আৰু বম্বে প্ৰেছিডেন্সিৰ তেওঁলোকক গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ অধীনত কৰি দিয়া হৈছিলে অৰ্থাৎ গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ অধীনত এতিয়াৰ পৰা কোন থাকিব গভৰ্ণৰ অফ মাদ্ৰাজ আৰু গভৰ্ণৰ অফ বম্বে কিন্তু এতিয়া নতুন নিয়ম অনুসৰি কি হ'ল কথা হ'ল যে ভাৰতৰ যিবোৰ লোকেল এৰিয়া আছিল অৰ্থাৎ সৰু সৰু অঞ্চল আছিল বা এলেকা আছিল সকলোতে ব্ৰিটিছৰ কৰ্তৃত্ব বজাবলৈ ইণ্ডিয়ান কাউন্সিল এক্ট 1861ৰ দ্বাৰা পুনৰাই গভৰ্ণৰ অফ মাদ্ৰাজ আৰু গভৰ্ণৰ অফ বম্বেক কিছু লেজিসলেটিভ পাৱাৰ পুনৰাই প্ৰদান কৰি দিয়া হ'ল ইয়াৰ পৰা কি বুজিলোঁ আগতে যি ডিচেন্ট্ৰেলাইজ পাৱাৰ কাটি দিয়া হৈছিল তাক পুনৰাই এতিয়া আকৌ প্ৰদান কৰা হ'ল ইয়াৰ দ্বাৰা কি হ'ল
ইণ্ডিয়ান কাউন্সিল এক্ট 1861 দ্বাৰা পুনৰ এই প্ৰভিন্সবোৰত নতুন নতুন লেজিসলেটিভ কাউন্সিল গঠনৰ কথা কোৱা হ'ল আৰু কথামতেই কাম বেংগল প্ৰেসিডেন্সিত লেজিসলেটিভ কাউন্সিল গঠন হ'ল 1862 নৰ্থ ৱেষ্টাৰ্ণ প্ৰভিন্সত গঠন হ'ব 1886 আৰু পাঞ্জাব প্ৰেসিডেন্সিত গঠন হ'ব 1897 এতিয়া কথাটো মন কৰিব এনেদৰে যেতিয়া লেজিসলেটিভ কাউন্সিলবোৰ গঠন কৰা হ'ল তেতিয়া সকলোতে কিন্তু নন অফিচিয়েল মেম্বাৰ্স নিয়োগ কৰা হ'ল য'ত কাক এপইণ্ট কৰা হ'ব ভাৰতীয় মানুহক অৰ্থাৎ এনেদৰে ভাৰতীয় মানুহৰ প্ৰতিনিধি বহুৱাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছিল এতিয়া নেক্সট আহিল পোৰ্টফলিঅ সিস্টেম ইণ্ডিয়ান কাউন্সিল এক্ট 1861 দ্বাৰা পোৰ্টফলিঅ সিস্টেমটো ইন্ট্ৰোডিউস কৰা হ'ল এতিয়া পোৰ্টফলিঅ সিস্টেমটো কি বুজিবলৈ চেষ্টা কৰিব মই অলৰেডি কৈছিলোঁ ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে যে ভাইসৰয় লৰ্ড কেনিঙৰ দুখনকৈ কমিটি আছিল এখন আছিল লেজিসলেটিভ কাউন্সিল আৰু আনখন আছিল এক্সিকিউটিভ কাউন্সিল এই এক্সিকিউটিভ কাউন্সিলখনতে পোৰ্টফলিঅ সিস্টেমটো আছিল অৰ্থাৎ কাউন্সিলৰ মেম্বাৰবোৰক কোনো ডিপাৰ্টমেণ্টৰ চাৰ্জ দি দিয়া হৈছিল সো 1859ত লৰ্ড কেনিঙে এই পোৰ্টফলিঅ সিস্টেমটোক আনিছিল যি পোৰ্টফলিঅ সিস্টেম ইণ্ডিয়ান কাউন্সিল এক্ট 1861 দ্বাৰা ৰেকগনিশ্যন অৰ্থাৎ স্বীকৃতি প্ৰদান কৰা হৈছিল যে এতিয়াৰ পৰা কাউন্সিলবোৰত পোৰ্টফলিঅ থাকিব আৰু কিছুমান মেম্বাৰক কোনো ডিপাৰ্টমেণ্টৰ দায়িত্ব প্ৰদান কৰি দিয়া হ'ব আৰু যিজনক দায়িত্ব দিয়া যাব তেওঁ নিজাববীয়াকৈ ডিসিশন কিছুমান ল'ব পাৰিব আৰু শেষত ইণ্ডিয়ান কাউন্সিল এক্ট 1861 শেষৰ বৈশিষ্ট্যটো আছিল ইছুইং অৰ্ডিনেন্সেছ মিন্স অধ্যাদেশ অৰ্থাৎ ইয়াৰ অৰ্থটো হ'ল অধ্যাদেশ জাৰিকৰণ যে এতিয়াৰ পৰা ভাইসৰয়জনে এক্সিকিউটিভ কাউন্সিল বা এছঅএছ অৰ্থাৎ সেক্ৰেটাৰী অফ ষ্টেটজনৰ লগত মিলি কোনো গুৰুত্বপূৰ্ণ বিষয়ত অৰ্ডিনেন্স জাৰি কৰিব পাৰিব আৰু এনে ডিসিশনবোৰত লেজিসলেটিভ কাউন্সিলৰ কোনো সন্মতি নাথাকিলেও হ'ব অৰ্থাৎ অঞ্চলটোত যদিহে কোনো কাৰণত এমাৰ্জেন্সিৰ দৰে পৰিৱেশৰ সূচনা হয় তেন্তে সেই পৰিৱেশ নিয়ন্ত্ৰণৰ উদ্দেশ্যে ভাইসৰয়জনে এতিয়াৰ পৰা এক্সিকিউটিভ কাউন্সিল বা এছঅএছ অৰ্থাৎ সেক্ৰেটাৰী অফ ষ্টেটজনৰ লগত মিলিয়ে গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ গ্ৰহণ কৰিব পাৰিব আৰু এই ক্ষেত্ৰত লেজিসলেটিভ কাউন্সিলৰ কোনো সন্মতি নহ'লেও হ'ব ওয়েল বিষয়বস্তুখিনি ইন ডিটেইল বুজাব চেষ্টা কৰিছোঁ যাতে ক'তো একো ৰৈ নাযায় ভাবিছিলোঁ একেটা ভিডিঅ'তে ইণ্ডিয়ান কাউন্সিল এক্ট 1892 খনৰ বিষয়ে আলোচনা কৰিম কিন্তু ভিডিঅ'টো যেহেতু বহুত দীঘলীয়া হৈ যাব সো দুটা পাৰ্টত বুজাম নেক্সট ভিডিঅ'ত আলোচনা কৰিম 1892 এক্টখনৰ বিষয়ে বাৰু যদিহে ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক এটা কৰি কমেণ্ট এটাও কৰি দিব লগতে কিবা পৰামৰ্শও যদি থাকে তাকো জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ সামৰিছোঁ ধন্যবাদ